Hello everyone. More Homia Notun Lok Duloi Polkes Wagatam Jonai today. Tiami Guesu Aboloi. And our time was set 8:30. So I'm Yapna Kokai Guitakin. Flow. Oh baby, and again I play it on. Finally, আমি আহি পালো মৰিজ ৰেষ্টুৰেণ্টৰ সৰত এইখন চাওক বাহিৰৰ পৰা দেখাই দিছো কিমান লাইটিং লগাই থৈছে একেবাৰে ধুনিয়াকে সজাই থৈছে আমি প্ৰথমতে অৰ্ডাৰ কৰিলো চিকেন মঞ্চুৰিয়ান আৰু দুটা জুস অৰ্ডাৰ কৰি দিলো তো আহিব এতিয়া দেখাম ইয়া হৈছে অৰেঞ্জ জুস আৰু এফালে দিছে এটা লেমন জুস অৰ্ডাৰ কৰিছিলে মৰিজত যে আমাৰ খানা একো ভাল নালাগিলে এতিয়া আমি একচুৱেলি তাতে ডিনাৰ কৰাৰ প্লেন আছিলে কিন্তু খানা বুজা খাই ভাল নালাগিলে এখানে আমি গিয়া বেলেগ এখনত গৈ আছোঁ ডিনাৰ কৰিবৰ কাৰণে সঁচাকৈ নেক্সট টাইমৰ পৰা এনেকুৱা ক'ৰবাত ৰেষ্টুৰেণ্টত গ'লে যে ৰিভিউটো চাই পিনে যাব লাগিব নৰ্মেলি আমি চাই পিনেই যাওঁ এইবাৰহে নাচালোঁ এয়া আমি আহি পাই গ'লোঁ কাবাব প্লাজা ইয়াতে আৰু ডিনাৰটো কৰি পিনে যাম ভগৱানৰ কৃপাত ইয়াতে খানাটো ভাল হ'লে হয় আৰু দেই কিবা এটা খাই পিনে যামগৈ আৰু মেনুখন অকণমান দেখুৱাই দিছোঁ আৰু প্ৰাইচবিলাক কেনেকুৱা থাকে গৈ ইয়াতে নৰ্মেলি মই যিটো হিন্দীত যিটো ব্লগ বনাওঁ যে তাতে মই প্ৰাইচবিলাক দি দিওঁ ইয়াত থকা মানুহবিলাকে চাই মানে ছ' সেইকাৰণে ইয়াতো অলপ দেখুৱাই দিছোঁ আৰু প্ৰাইচটো কেনেকুৱা থাকে গৈ ইয়াতে এয়া অৰ্ডাৰ কৰিলোঁ আমি কেৰেলা পৰাঠা আৰু হায়দৰাবাদী চিকেন আৰু এইফালে অনিয়ন দি গৈছে আৰু লগতে ইয়াতে খানাটো বাৰু ভালেই আছিলে দেই খাই মেলি আহিলোঁ আৰু কোনোমতে ঘৰলৈ এয়া গৈ আছোঁ ঘৰলৈ এতিয়া আকৌ কাইলৈ পৰা অফিচ আছেই শান্তি নাই আৰু প্ৰথম আৰু অসমীয়াত ব্লগ এটা বনালোঁ আৰু আজি যিসকলে চাই আছে যদি অলপো যদি ভিডিঅ'টো চাই পিনে ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ট্ৰাই কৰিম আৰু ভিডিঅ' লৈ আনিবলৈ ইয়াতে অসমীয়াতে বনাবলৈ চ' অ'কে বাই বাই